हेलो स्टूडेंट गुड आफ्टरनून इतिम्य तुम लोग मैं सोशियोलॉजी और इकोनॉमिक्स सम्पर्क आलोचना कर आज तुम लोग आलोचना करम सोशियोलॉजी और पॉलिटिकल साइंस मजद के सम्पर्क आए आम जानूँ सोशियोलॉजी समाज जड़ित और पॉलिटिकल साइंस राजनीतिर जड़ित कि राजनीति विषय तो जद कौते राजनीति राजनीतिर दौरे लगे नए जानू यू बेलेग विषय दौरे लगे कि राजनीति तो समाज जड़ित एक्टा विषय अर्थात राजनीति राजनीति समाजक लैहे राजनीति इत कैसे राजनीति विज्ञान हल राष्ट्र ऊपर अध्ययन कर एक विज्ञान और राष्ट्र समाज सुसंगठित व्यवस्था अर्थात समाज सुसंगठित व्यवस्था राष्ट्र और राष्ट्रक अध्ययन कर विषयटे राजनीति विज्ञान अर्थात आम जो पुलपटियको कौन से राजनीति विज्ञान हल समाज एक विज्ञान अर्थात दुटार मजद जुगसूत्र आज समाज तत्व समाज विज्ञान राजनीति विज्ञान समाज विज्ञान गति के दुटार मजते ओतप्रोत घनिष्ठ सम्पर्क थका देखने पा जाए राजनीति विज्ञान और समाज तत्व मजद जी ओतप्रोत सम्पर्क आए यह सम्पर्क देखिल मॉरिस जिन्सबर्गे कैसे जो हिस्टोरिकली सोशियोलॉजिकल हेज इट्स मेन रूट्स इन पॉलिटिक्स एंड फिलोसफी ऑफ हिस्ट्री अर्थात राजनीति विज्ञान और दर्शन ही समाज तत्वर घाईपा और प्राचीन ग्रीक दार्शनिक प्लेटोर गणराज्य और एरिस्टोटल राजनीति नामक ग्रंथ दुखनों समाज तत्व और राजनीतिर समन्वय घटी से अति प्राचीन कल आम देखने पा जाए सामाजिक समस्या समूह राजनीतिर जरिए समाधान विचार यह ग्रीक दार्शनिक प्लेटो और एरिस्टोटल जी दर्शन सी दर्शन जी समाजतिक दृष्टिभंगी ये सकोबाक आसलते दार्शनिक समाजतिक दृष्टिभंगी दूटाए राजनीतिर जरिए प्रकाश कर देखने पा गई गति के अतर बर्तमान देखने पा जाए समाजतिक किसान समस्या समाधान राजनीति विज्ञान सम्पर्क थका देखने पा जाए जद आम गम पाई राजनीति विज्ञान और समाज तत्व मजद ओतप्रोत सम्बन्ध आज ओतप्रोत सम्बन्ध आज अर्थात समाज तत्व जीखिनि अध्ययन कर समाजक राजनीति विज्ञानों तेने अध्ययन कर राजनीति विज्ञानों सामाजिक समस्या समूह समाधान विचार समाज तत्व सामाजिक समस्या समूह विचार समाज तत्व सामाजिक समस्या समूह समाधान विचार ठीक तेने समाज तत्वर जन्म क्षेत्र तो राजनीति विज्ञान एक विशेष अरिहना आज प्राचीन कल राजनीति विज्ञान सहय सामाजिक दिख समूह समाधान विभिन्न समाज दार्शनिके जत्पूर्णास्ती चेस्ा चल से गति के समाज तत्व और राजनीति विज्ञान मजद आम ओतप्रोत सम्बन्ध आए जानू जदिबा दुटार मजद जथेष्टि पार्थक्य थका देखने पा जाए डि इ जि केथलिने कैसे जो राजनीति विज्ञान और समाज तत्व एक संज्ञार दूटा सत्य दूटा दिख और आम पार्थक्य समूह के आलोचना कर पार प्रथम विषय बस्तु और अध्ययन क्षेत्र विषय बस्तु और अध्ययन क्षेत्र दूटार मजद पार्थक्य थका देखने पा जाए विषय बस्तुर क्षेत्र प्रथम पॉइंट आषय बस्तुर क्षेत्र विषय बस्तुर क्षेत्र दूटार मजद पार्थक्य थका देखने पा जाए अर्थात इत कैसे राजनीति विज्ञान अध्ययन विषय बस्तु राष्ट्र सरकार सार्वभौमत तक संघटित विभिन्न राष्ट्र समूह आईन विचार पद्धति प्रशासन संगठन इत्यादि कितना समाज तत्व अध्ययन विषय समाज पद्धति सामाजिक सम्बन्ध सामाजिक क्रिया आंत सम्बन्ध इत्यादि इत्यादि अर्थात गोटेखी विषय समाज तत्व और समाज राजनीति विज्ञान मजद जथेष पार्थक्य थका देखने पा जाए और आदर्श और उद्देश्य फल नम्बर आदर्श और उद्देश्य फल दुटार मजद पार्थक्य थका देखने पा जाए एतिया चुआ के कैसे जो समाज तत्व मूल लक्ष्य हल वैज्ञानिक पद्धति समाजक अध्ययन कर निरपेक्ष सिद्धान प्रकाश कर उदाहरणस्वरूप समाज तत्व उद्योगीकरण सम्पर्क आलोचना करते मालिक श्रमिक सम्बन्ध उत्पादन और बजार व्यवस्था निबन समस्या आदि उद्भव हुआ सिद्धान प्रकाश कर और समाज तत्व निरपेक्ष सिद्धान प्रकाश कर किंतु राजनीति विज्ञान समाज तत्व दौरे निरपेक्ष सिद्धान प्रकाश करे राजनीति विज्ञान राष्ट्र प्रकृति केने हम लगे केनेकुआ राष्ट्र जन नागरिकक सुरक्षित कर रख लगे
কোনখন দেশত কেনেকুৱা ধৰণৰ ৰাষ্ট্ৰ বা চৰকাৰ গঠন হ'ব লাগে ইত্যাদি ইত্যাদি ভাল বেয়া কিছুমান গুণ ৰাজনীতি বিজ্ঞানে আলোচনা কৰা দেখিবলৈ পোৱা যায়। গতিকে আদৰ্শ বা উদ্দেশ্যৰ ক্ষেত্ৰতো এই দুয়োটাৰ মাজত পাৰ্থক্য থকা দেখিবলৈ পোৱা যায়। তাৰপিছত তৃতীয়তে হ'ল সমাজতত্ত্বই সকলো প্ৰকাৰৰ সামাজিক ঘটনাৰ নিজস্ব পদ্ধতিৰে অধ্যয়ন কৰি সাধাৰণ সিদ্ধান্ত প্ৰকাশ কৰে, অৰ্থাৎ যি সিদ্ধান্ত প্ৰকাশ কৰে সম্পূৰ্ণ নিজস্ব পদ্ধতিৰে সিদ্ধান্ত প্ৰকাশ কৰে, অৰ্থাৎ সমাজতত্ত্বৰ বিষয়বস্তু যথেষ্ট বহল হোৱাৰ হেতুকে সাধাৰণ সিদ্ধান্তসমূহ প্ৰকাশ কেনেকৈ কৰে সম্পূৰ্ণ নিজস্বতাৰে প্ৰকাশ কৰা দেখিবলৈ পোৱা যায়। অৰ্থাৎ সিদ্ধান্ত প্ৰকাশৰ ক্ষেত্ৰত ৰাজনীতি বিজ্ঞানে সমাজতত্ত্বৰ সমান বৈজ্ঞানিক পদ্ধতি প্ৰয়োগ কৰিবলৈ সক্ষম হোৱা নাই, অৰ্থাৎ বৈজ্ঞানিক পদ্ধতি প্ৰয়োগৰ ক্ষেত্ৰতো দুয়োটাৰ মাজত পাৰ্থক্য থকা দেখিবলৈ পোৱা যায়। অৰ্থাৎ সমাজতত্ত্বই সামাজিক সমস্যাসমূহৰ স্থায়ী সমাধান কৰিবলৈ বিচাৰে আৰু যাৰ কাৰণে বৈজ্ঞানিক পদ্ধতি প্ৰয়োগ কৰি যিকোনো সমস্যা সমাধান কৰিবলৈ বিচাৰে। কিন্তু ৰাজনীতি বিজ্ঞানৰ কথাটো হ'ল যে কেৱল ৰাজনীতি বিজ্ঞানে কেৱল ৰাজনীতিৰ লগত জড়িত বিষয়সমূহে আলোচনা কৰে, ইয়াৰ দাঁতি কাষৰীয়া ইয়াৰ লগত কিবিলাক বিষয় জড়িত হৈ আছে এই ক্ষেত্ৰত কিন্তু ৰাজনীতি বিজ্ঞানে সততে আওকাণ কৰি থকা দেখিবলৈ পোৱা যায়। এতিয়া মন কৰা যে ভাৰতবৰ্ষত যদি তোমাৰ প্ৰভাৰ্টি যিটো দৰিদ্ৰতাৰ কাৰণ সম্পৰ্কত মই ইকনমিক্সত তোমালোকৰ লগত কৈ আহিছো যে দৰিদ্ৰতা কি কাৰণে হয় এই সম্পৰ্কে যদি সমাজতত্ত্ববিদ এজন আৰু ৰাজনীতিবিদ এজনৰ মাজত আলোচনা কৰে তেতিয়া দেখিবা যে সমাজতত্ত্ববিদজনে প্ৰভাৰ্টিৰ ওপৰত এটা সম্পূৰ্ণ বিজ্ঞানসন্মত দৃষ্টিভংগীৰে তেওঁ ক'ব যে প্ৰভাৰ্টিৰ কাৰণে এইবিলাক কাৰণ হ'ব পাৰে। কিন্তু ৰাজনীতি বিজ্ঞানে আকৌ ৰাজনীতিবিদজনে হয়তো ক'ব পাৰে যে এইটো হৈছে চৰকাৰৰ এটা দুৰ্বলতা, চৰকাৰে নিব নোৱাৰা সমস্যাটো সমাধান কৰিব নোৱাৰাৰ কাৰণে আৰু অৰ্থনৈতিক ক্ষেত্ৰখনত সফলভাৱে নীতি প্ৰয়োগ কৰিব নোৱাৰাৰ বাবে আচলতে কি হৈছে আমাৰ ভাৰতবৰ্ষত দৰিদ্ৰতাৰ সংখ্যাটো বাঢ়িবলৈ আৰম্ভ কৰিছে। অৰ্থাৎ সম্পূৰ্ণ ৰাজনৈতিক দৃষ্টিভংগীৰ লগত ৰাজনীতি বিজ্ঞান জড়িত হৈ থকা দেখিবলৈ পোৱা যায়। দ্বিতীয়টো হৈছে যে সমাজতত্ত্ব হৈছে সমন্বয়াত্মক বিষয় আৰু ৰাজনীতি বিজ্ঞান হৈছে বিশেষাত্মক বিষয়, অৰ্থাৎ বিষয়ৰ ক্ষেত্ৰত এইটো বিষয়বস্তু বেলেগ এইটোৰ ক্ষেত্ৰতো বেলেগ যে বিষয় বাছনিৰ ক্ষেত্ৰত এই দুয়োটাৰ মাজত পাৰ্থক্য থকা দেখিবলৈ পোৱা যায়। কাৰণ আমি জানো সমাজতত্ত্বই সকলো সমাজ বিজ্ঞানৰ সহায় লৈ যিকোনো সামাজিক সমস্যা সমাধান কৰিবলৈ বিচাৰে, কিন্তু ৰাজনীতি বিজ্ঞানে সেইটো নহয়, কেৱল মানুহক ৰাজনৈতিক প্ৰাণী হিচাপেহে আলোচনা কৰে। অৰ্থাৎ ৰাজনীতিক কেন্দ্ৰ কৰি যিবিলাক সমস্যা সৃষ্টি হয় সেইবিলাকৰ লগতহে এটা বিশেষ বিষয়ৰ লগতহে ৰাজনীতি বিজ্ঞানে আলোচনা কৰিবলৈ বিচাৰে, কিন্তু সমাজতত্ত্ব এইটো নহয়, সমাজতত্ত্বই সকলোবিলাক দিশ সামৰি লৈ বিষয়টো আলোচনা কৰিবলৈ বিচাৰে। এতিয়া আমাৰ ভাৰতবৰ্ষত বিভিন্ন সমস্যা আছে, ভাৰতবৰ্ষত বিভিন্ন সমস্যা আছে, ধৰা নিবনুৱা সমস্যাটো, নিবনুৱা সমস্যা কি কাৰণে উদ্ভৱ হৈছে, আমাৰ ভাৰতবৰ্ষৰ নিচিনা উন্নয়নশীল দেশত নিবনুৱা সমস্যাটো স্বাভাৱিকভাৱেই ঘটে, কিন্তু এতিয়া কোভিড-19 কাৰণে নিবনুৱা সমস্যা আৰু বেছি বাঢ়িবলৈ ধৰিছে। ইয়াৰ যদি ৰাজনৈতিক প্ৰেক্ষাপটত তুমি কোৱা দেখিবলৈ পাবা যে সততে এটাই আলোচনা কৰা হৈছে চৰকাৰৰ ব্যৰ্থতাৰ কাৰণে নিবনুৱা সমস্যা বৃদ্ধি পাবলৈ ধৰিছে, বা যি আৰ্থিক ক্ষেত্ৰত চৰকাৰৰ যি নীতি নিৰ্দেশনা সেই নীতি নিৰ্দেশনা সঠিক নোহোৱাৰ কাৰণে আচলতে নিবনুৱা সমস্যা আছে, এইধৰণে কিছুমান প্ৰাসংগিক দিশ ৰাজনীতিৰ লগত জড়িত প্ৰাসংগিক দিশ আলোচনা কৰিব পাৰে, কিন্তু সমাজতত্ত্ব হয়তো বেলেগ দৃষ্টিভংগীৰে এই নিবনুৱা সমস্যাবিলাক চাব পাৰে। আমি লুকাই থকা এটা দিশ কি জানানে নিবনুৱা সমস্যাৰ, আমাৰ যি ধৰ্মীয় দৃষ্টিকোণ, আমাৰ ভাৰতবৰ্ষত ধৰ্মীয় দৃষ্টিকোণ বা জাতিৰ বিবেচনা ইমান বেছি শক্তিশালী ৰূপত এতিয়াও প্ৰকট হৈ আছে যে এতিয়াও এজন ব্যক্তিৰ ক্ষেত্ৰত যথেষ্টখিনি সীমাবদ্ধতা আহি পৰে নিজৰ অকুপেশ্যন ছিলেকশ্যনৰ ক্ষেত্ৰত। আমাক সংবিধানে বিভিন্ন সা সুবিধা দিছে আৰু সেই সা সুবিধাৰ আলম লৈ এতিয়া
কিছুমান জাতিয়া আগবাঢ়ি গৈছে, কিছুমান সম্প্রদায় এতিয়া বহুত পিছ পৰি থকা দেখিবলৈ পোৱা যায়। অর্থাৎ ধর্মীয় জাতির বিচার বিবেচনায় এতিয়াও বহুতো ব্যক্তিক নিবনুৱা নিবনুৱাৰ শাৰী পেলাই থোৱা দেখিবলৈ পোৱা গৈছে। আনহাতে তোমাৰ শিক্ষিত হাৰ বাঢ়িছে, সমীক্ষা মতে শিক্ষিত হাৰ বাঢ়িছে, কিন্তু আমাৰ যিটো অকুপেশনেল ষ্ট্ৰাকচাৰ, বৃত্তিগত সংৰচনা, সেই বৃত্তিগত সংৰচনাটো সফলভাৱে ৰূপায়ণ কৰিব নোৱাৰাৰ কাৰণেও নিবনুৱা সমস্যা বৃদ্ধি হোৱা দেখিবলৈ পোৱা গৈছে। গতিকে এনেধৰণে সমাজৰ লগত জড়িত বিষয়সমূহ সমাজতত্ত্বই সদায় আলোচনা কৰিবলৈ বিচাৰে। কিন্তু ৰাজনীতি বিজ্ঞানে আকৌ কেৱল ৰাজনৈতিক দৃষ্টিভংগীক বা ৰাজনীতি দিশৰ লগত জড়িত দৃষ্টিভংগীকে আলোচনা কৰা দেখিবলৈ পোৱা যায়। আৰু উৎপত্তিৰ ক্ষেত্ৰতো দেখিবলৈ পোৱা যায় যে দুয়োটাৰ মাজত যথেষ্ট পাৰ্থক্য থকা দেখিবলৈ পোৱা যায়। উৎপত্তি কেতিয়া হৈছে ৰাজনীতি? ৰাজনীতিৰ উৎপত্তি একেবাৰে প্ৰাচীন, অৰ্থাৎ সেই যে যেতিয়া দলবাণী মানুহ ঘূৰি ফুৰিছিল, দলবাণী ঘূৰি ফুৰোতে দলপতি নিৰ্বাচন হৈছিল, সেই তেতিয়াৰ পৰাই ৰাজনীতি শিপাডাল গজিবলৈ আৰম্ভ কৰিছিল। কিন্তু তেতিয়াতো সমাজতত্ত্ব সৃষ্টি হোৱা নাছিল, সমাজতত্ত্ব তাৰ বহুত বছৰ অৰ্থাৎ 1839 চনত প্ৰকৃত সমাজতত্ত্ব আগজ কমতে জন্ম দিছিল। কিন্তু ৰাজনীতি বিজ্ঞান নহয়, ৰাজনীতি ৰাষ্ট্ৰ বহু আগতেই সৃষ্টি হৈছিল, ৰজা বহুত আগতেই সৃষ্টি হৈছিল আৰু শাসন ব্যৱস্থা বহু আগতেই সৃষ্টি হৈছিল, তাৰ পাছতহে সমাজতত্ত্বৰ সৃষ্টি হৈছিল। আমি ক'ব পাৰোঁ যে ৰাজনীতি বিজ্ঞান বহুত প্ৰাচীন আৰু আমাৰ সমাজতত্ত্ব এতিয়া অলপ নতুন হৈ থকাই বিষয়, যুৱ বিজ্ঞান বুলি ক'ব পৰা যায়। ইয়াত তোমালোকৰ দিছে যে বহুতো সমাজতত্ত্ববিদ বা ৰাজনীতিবিদে দুয়োটা বিষয়ৰ মাজত পাৰ্থক্য নাই ক'ব বিচাৰিলেও দৰাচলতে নিৰ্দিষ্ট বৈশিষ্ট্য বিষয়ে পাৰ্থক্য আছে। জন্মৰ ফালৰ পৰা সমাজতত্ত্ব ৰাজনীতি বিজ্ঞানতকৈ নতুন আৰু বৰ্তমান ক্ৰমৰ বিকাশো ঘটি থকা দেখিবলৈ পোৱা গৈছে। গতিকে সমাজতত্ত্ব আৰু ৰাজনীতি বিজ্ঞানৰ মাজত এনেধৰণেই আমি পাৰ্থক্য দেখিবলৈ পাওঁ, যদিওবা সাদৃশ্যতাও আছে। কাৰণ সমাজতত্ত্বই সদায় কয় যে ৰাজনীতি সমাজতত্ত্বই সদায় এটা সমন্বয়াত্মক দৃষ্টিভংগী, অৰ্থাৎ সকলোৰে লগত মিলি জুলি কাম কৰাৰ পক্ষপাতী। গতিকে বেছি পাৰ্থক্যলৈ নগৈ সমাজতত্ত্ব সদায় ৰাজনীতি বিজ্ঞানৰ লগত সহযোগিতাৰে সামাজিক সমস্যাসমূহ সমাধান কৰিবলৈ বিচাৰে। সেইকাৰণে কয় যে সমাজতত্ত্ববিদ গিডিংছে কৈছে যে সমাজতত্ত্বৰ মূল নীতি নজনাকৈ এজন ব্যক্তিক ৰাষ্ট্ৰ তত্ত্ব শিকাবলৈ গ'লে নিউটনৰ মাধ্যাকৰ্ষণ শক্তি নীতিৰ কথা নজনাকৈ জ্যোতিষ তত্ত্ব জ্ঞান দিবলৈ যোৱাৰ দৰে একেই কথাই হ'ব। এইটোৱে ক'লোঁ আজিলৈ তোমালোকৰ। আশা ৰাখিছোঁ তোমালোকে মোৰ কথাখিনি বুজি পাইছা, নুবুজিলে মোৰ লগত পাৰ্চনেলি কণ্টেক্ট কৰিবা, মই তোমালোকক বুজাই দিম। আজিলৈ মই ক্লাছটো ইমানতে সামৰণি মাৰিছোঁ। থেংক ইউ, হেভ এ নাইচ ডে'।